বন্ধুসকল ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল ShariaN Masud। Alpana Suzuki আপোনালোকৰ কাৰণে আত্ৰা ডিসকাউন্ট আগবঢ়াইছে তো কোনটো বাইকৰ কেনেকুৱা কি আগবঢ়াইছে আপোনালোকে ভিডিঅ'টো আৰম্ভৰ পৰা মানে লাষ্টলৈ চাই থাকক লাষ্টলৈ আৰু মোৰ পিছফালে আছে দিছ ইজ টয়োটা ফৰ্চন যেতিয়া মই সোনকালে এই ডিলাৰৰ ভিতৰত প্ৰৱেশ কৰিব লাগে আৰু আপোনালোকক মানে বাইক দেখুৱাব লাগে বাইক দেখুৱাব লাগে বাইক আৰু বাইক চাওক বাইক আৰু বাইক দিছ ইজ XS 125 হয় মানে এইখনৰ ওপৰতে ভিডিঅ' আপলোড কৰি দিছোঁ অলৰেডি আৰু ইয়াত আছে আপোনালোকৰ সকলোৰে মন পচন্দৰ প্ৰিয় বাইক দিছ ইজ Suzuki Gixxer SF চাওক 155cc হয় বহুত ধুনীয়া বাইক হয় মানে সিঙ্গেল চেনেল ABS মানে ভিডিঅ' অলৰেডি ইয়াৰ ওপৰত আপলোড কৰি দিছোঁ কিন্তু আজি অলপ বেলেগতকৈ তাতকৈ বেলেগ ধৰণৰ ভিডিঅ' হ'বলৈ গৈ আছে অফাৰ বাম্পাৰ অফাৰ তো কোনটো বাইকৰ ওপৰত কি অফাৰ আগবঢ়াইছে আপোনালোকে সকলোৱে গম পাই যাব কিনো মই ভাবিছিলোঁ ইয়াত মানে গিলাচ নাই কিন্তু মই যাবলৈ ওলাইছিলোঁ এনেকুৱা কৰি মানে অলপ দুখ পাই গম পাই গ'লোঁ যে গিলাচ আছে ইয়াত চাওক নাই চাওক তেতিয়া ডিলাৰখন এবাৰ আপোনালোকে চাই লওক দিছ ইজ জাপি আৰু অসমীয়া গামোচা চাওক জাপি আৰু অসমীয়া গামোচা চাওক ডিলাৰ চাওক বম ডাঙৰ ডিলাৰ বম ডাঙৰ খাতৰা ডাঙৰ মানে বৰপেটা ডিষ্ট্ৰিক্টৰ ভিতৰত মানে সুজুকিৰ আটাইতকৈ ডাঙৰ ডিলাৰ হয় টু হুইলাৰ্ছৰ এই চাওক মানে সুজুকিৰ খাতৰা লগো মটৰচাইকেল এই চাওক মানে ইয়াত মানে আপোনালোকৰ কাৰণে চেনিটাইজাৰ একদম মানে সকলো ৰেডি একদম সকলো আছে সকলো কি লাগে সকলো পাই যাব আৰু দিছ ইজ বাৰ্কমেন ষ্ট্ৰীট স্কুটিখন বহুত ধুনীয়া কিন্তু বহুত ধুনীয়া এই চাওক মানে বহুত ধুনীয়া স্কুটি হয় বাৰ্কমেন আৰু ইয়াত মানে ভুৰ মানে সুজুকিৰ লগো আৰু এই চাওক আৰু ইয়াত কিবা কিবি হাবি যাবি সুজুকিৰ মানে হেৰি মানে ই আৰু মানে কি আৰু হেৰি সুজুকিৰ আৰু এইটো খাতৰা এটা টিভি হয় আৰু ইয়াত মানে সুজুকিৰ বেগ চেগ একদম মানে সকলো A to Z পাই যায় তাৰপিছত মানে ইয়াত মানে কিনো নখোলে মানে এই হেৰি মানে হাতৰ গ্লোভছ পায় তাৰপিছত মানে হেলমেট পায় তাৰপিছত মানে এই মানে ৰাইডিং গিয়াৰ চিয়াৰ একদম মানে সকলো পাই যায় তাৰপিছত মানে টি চাৰ্টো পায় আৰু বাইক অলপ পিছত দেখুৱাম আপোনালোকক তাৰ আগতে ছাৰ্ভিচ চেণ্টাৰটো চাই লওক মানে বহুত ধুনীয়া মানে ছাৰ্ভিচ চেণ্টাৰ হয় মানে লাৰ্জেষ্ট নেটৱৰ্ক ছাৰ্ভিচৰ কাৰণে মানে এই ডিলাৰখন এই চাওক মানে বাইক চাইক মানে ছাৰ্ভিচিং কৰি আছে ছাৰ্ভিচিং মানে ডক্টৰে মানে বাইকক মানে চেকআপ কৰি আছে চেকআপ কৰি আছে কিনো চাওক মানে সুজুকিৰ যিকোনো বাইক ইয়াত আপোনালোকে মানে ছাৰ্ভিচিং কৰিব পাৰে আৰু মানে ছাৰ্ভিচিঙৰ কাৰণে একদম A to Z আছে তাৰপিছত মানে চাওক মানে ইয়াত মানে এক্সিডেণ্টেল মানে ভেহিকুল মানে ৰাখি দিছে চাওক মানে এইবিলাক মানে বাইক এক্সিডেণ্ট হৈছে চাওক বহুত ধুনীয়া মানে বহুত ডাঙৰ ছাৰ্ভিচ চেণ্টাৰ হয় আৰু এইবিলাক স্কুটি বাইক মানে টেষ্ট ৰাইডৰ কাৰণে থৈ দিছে মানে এই ডিলাৰত আহি যদি আপোনালোকে কোনো এটা বাইক কিনিব বিচাৰে তো আগতে টেষ্ট ৰাইড লৈ তাৰ পাৰফৰ্মেঞ্চটো জানি তাৰপিছত কিনিব পাৰে মানে বহুত ধুনীয়া চাওক মানে টেষ্ট ৰাইড বুলি লিখাই আছে ইয়াতে চাওক এই চাওক মানে থৈ দিছে আৰু আপোনালোকৰ কাৰণে চালে তো এতিয়া সোনকালে আপোনালোকক বাইক দেখুৱাব লাগে আৰু মানে ৰক্ষাবন্ধন উপলক্ষে মানে কি অফাৰ মানে কি বাম্পাৰ ডিছকাউণ্ট আগবঢ়াইছে সেইটো আপোনালোকক জনাই দিব লাগে তো ফাইনালি আজি আমি কথা পাতিম Gixxer SF 250 MotoGP এডিশ্যনৰ বিষয়ে তো দিছ ইজ Gixxer SF 250 মানে MotoGP এডিশ্যনৰ এইখন হ'ল কি আৰু ইয়াত চাওক কিমান ধুনীয়াকৈ মানে সুজুকিৰ লগো চাওক মানে MotoGP এডিশ্যন মানে MotoGP এডিশ্যনৰ যিটো বাইক সেইটোত মানে ইয়াত মানে এই বগা ৰংটো থাকে বগা ৰং আৰু দেখাত বহুত ধুনীয়া দেখাত মানে আল্টিমেট নেক্সট লেভেল দেখাত তো এতিয়া এই বাইকখনৰ বিষয়ে আপোনালোকে A to Z জানি লওক এই বাইকখনৰ মিটাৰ ফুল্লি ডিজিটেল মিটাৰ হয় একদম ফুল্লি ডিজিটেল মানে স্পীডোমিটাৰ টেকনোমিটাৰ ট্ৰিপ মিটাৰ ফিউল গেছ ফুল্লি ডিজিটেল মিটাৰ হয় আৰু ইয়াত কেইটা গিয়াৰ আছে কি আছে একদম সকলো দেখাই দিয়ে চাওক ইয়াত নিউট্ৰেলৰ হেৰি ছেট একদম সকলো আৰু এই বাইকখনত আপোনালোকে ডুৱেল চেনেল ABS পায় মানে ফ্ৰণ্ট এণ্ড ৰিয়াৰত ডুৱেল চেনেল ABS চাওক বহুত ধুনীয়া আৰু এই বাইকখনৰ টেইল লাইট LED চাওক বহুত ধুনীয়া ফিনিছ দিছে চাইছে বহুত ধুনীয়া LED টেইল লাইট যিটো আমি ব্ৰেক লাইট বুলি কওঁ আৰু এই বাইকখনত আপোনালোকে LED হেডলাইট পায় চাওক LED হেডলাইট কিনো খাতৰা পোহৰে চাওক LED হেডলাইট আৰু ইয়াত চাওক
সুজুকি বুলি লিখা আছে আৰু টায়াৰখন চাইছে না কিমান মোটা টায়াৰ হয়, কিমান মোটা টায়াৰ। মিছন ষ্টেণ্ডাৰ্ড BS6 মানে ডিলাৰত যিকেইটা বাইক আছে গোটেইকেইটা বাইক মিছন ষ্টেণ্ডাৰ্ড BS6 আৰু মানে এই বাইকখনৰ কুলিং ছিষ্টেম অইল কুল আৰু ফিউল টেংক কেপাচিটি 12 লিটাৰ, ফিউল ডেলিভাৰী ছিষ্টেম, ফিউল ইনজেকশ্যন আমি শ্বৰ্ট ফৰ্মত কওঁ FI, মেক্স পাৱাৰ 26.13 bhp, 9300 RPM মানে RPM মানে ইয়াৰ শ্ব' কৰে ডিছপ্লেত RPM শ্ব' কৰে, এইটো মানে RPM হেৰি হয়, এইটো RPM নেক্সট টৰ্ক 22.2 নিউটনমিটাৰ, 7300 RPM আৰু ডিছপ্লেমেণ্ট এই চাওক 250 আৰু ফ্ৰণ্ট এণ্ড ৰিয়েৰত টিউবলেছ টায়াৰ, গ্ৰাউণ্ড ক্লিয়াৰেঞ্চ 155 mm আৰু অভাৰঅল হাইট 1035 mm আৰু অভাৰঅল লেন্থ মানে এই বাইকখনৰ দৈৰ্ঘ্য মানে ইয়াৰ পৰা ইয়ালৈ 2010 mm আৰু অভাৰঅল ৱেইট 161 kg মানে। আৰু এই বাইকখনত আপোনালোকে 2 ইয়াৰ্ছৰ ৱাৰেণ্টি পায়, ইলেক্ট্ৰিক ষ্টাৰ্ট পায়, কিন্তু কি ষ্টাৰ্ট নাপাব আপোনালোকে, ইলেক্ট্ৰিক ষ্টাৰ্ট পাব আৰু টাৰ্ণ ছিগনেল হেল'জেন। তো এতিয়া এই বাইকখন মই অলপ ষ্টাৰ্ট কৰি আপোনালোকক চাউণ্ডটো শুনাই দিম যে চাওক অলপ ৰেচটো দবাই দিওঁ, বহুত ধুনীয়া। মানে বাঘৰ নিচিনা মানে পিকআপ উঠে, বাঘৰ নিচিনা পিকআপ চাওক হৈছে আৰু বহুত শ্বৰ্ট পিকআপৰ হয়। তো চাউণ্ড শুনিলে। তো এতিয়া আমি এই বাইকখনৰ মাইলেজৰ কথা আলোচনা কৰিম। মাইলেজটো কিমান দিব? মাইলেজটো আপুনি স্পৰ্টছ বাইক হয়, লগতে 250 cc পাৱাৰটো ইয়াত বেছি হ'ব। আপুনি সুজুকিৰ গাড়ীত আপুনি সুজুকি গাড়ীত এটা বস্তু ভাল পাৱাৰ লগতে মাইলেজটো ভাল পায়। বেলেগ নৰ্মেল বাইকত কৰি এইখনৰ মাইলেজ মোটামুটি আপুনি 40 to 43 এৰাউণ্ড পাব। 42 গাড়ীখন শ্ব'ৰুমৰ পৰা বাহিৰত ওলাই নিয়াৰ লগে লগে একদম আপোনাক মেইন মাইলেজটো কৈছোঁ 40 to 43 এৰাউণ্ড পাব। 42 আপুনি গাড়ীখন যেনেকৈ চলালে 40ৰ ওপৰত মাইলেজ পাবই, যেনেকুৱা চলালে একদম ৰেপ দি চলালে, ৰেপ কৰি চলালে আপুনি মাইলেজ পাবই। মানে একদম ৰাছ চলালে আপুনি মাইলেজটো পাব। মানে এনেকুৱা যদি 60 ৰাস্তা দিয়া যদি আপোনালোকে চলাই 55 স্পীডত যদি থাকে এটা ধুনীয়া মোটামুটি 45-46 মাইলেজ পাব। 45-46 আৰু যদি আপোনালোকে একদম মানে ভাঙা চিঙা ৰাস্তা যদি চলায় তথাপিও আপোনালোকে 40ৰ ওপৰত মাইলেজ পাব। তো এতিয়া এই বাইকখনৰ এক শ্ব'ৰুম প্ৰাইজৰ বিষয়ে আমি জানিম আৰু কেনেকুৱা কি ডিছকাউণ্ট মানে ৰক্ষাবন্ধন উপলক্ষে আগবঢ়াইছে সেইটো জানিম। তো এই বাইকখনৰ মানে এক শ্ব'ৰুম প্ৰাইচটো কিমান? এইটো আপোনাৰ এক শ্ব'ৰুম প্ৰাইচটো মই কৈ দিছোঁ। যদি আপোনাৰ এক শ্ব'ৰুম প্ৰাইচটো যদি চাই, এক শ্ব'ৰুম প্ৰাইচটো আহিব 189 আহিব। 1,89,000 এক শ্ব'ৰুম প্ৰাইচ। আৰু আপুনি যদি এইটো যদি অন ৰোড চাই গোটেইখিনি RTO গোটেইখিনি মিলি যদি চাই আপোনাৰ এইখনত পৰি যাব 2,08,000 পৰি যাব। 2,08,000 RC ইঞ্চুৰেঞ্চ একদম সকলো লৈ। আৰু এইটোত বৰ্তমান কেনেকুৱা কি ডিছকাউণ্ট আগবঢ়াইছে ৰক্ষাবন্ধন উপলক্ষে? বৰ্তমান আপুনি কেছ ডিছকাউণ্টটো চাই এটা মাৰা আছে আমাৰ ইয়াত, পোষ্টাৰ মাৰা আছে, কেছ ডিছকাউণ্ট 199 পাই যাব, 3,000 টকা কেছ পাই যাব। আৰু আপুনি শ্ব'ৰুমত আহক, গাড়ীটো চাওক, আমি আমাৰ পৰা যিমানখিনি পাৰোঁ আমি কৰি দিম। আৰু ডাউন পে'মেণ্টটো কিমান হ'ব? ডাউন পে'মেণ্টটো মোটামুটি এইখনত তোমাৰ 90+ হ'ব। 90+ পৰা যাব। মানে 3,000 টকা আপোনালোকে কেছ ডিছকাউণ্ট পাই যাব আৰু আপোনালোকে মানে বহুত ধুনীয়া কেছ ডিছকাউণ্ট আগবঢ়াইছে মানে আলপনা চুজুকিয়ে। তো MotoGPৰ বিষয়ে অলপ আপোনালোকক কৈ দিব। মানে আমাৰ MotoGP এইটো ইয়াৰত আমাৰ জন মিৰ নামৰ MotoGP এজন আমাৰ উইনাৰ হৈছে আমাৰ চুজুকিৰ MotoGPৰ যোনটো MotoGP ৰেচত, সেইটো MotoGP। এই MotoGPৰ এডিশ্যন এইটো আমাৰ এটা নৰ্মেল, এইটো MotoGPটো বহুত আমাৰ ডাঙৰ চিচিৰ বাইক আহে, ছুপাৰ বাইক আহে, তাৰে এটা সৰু আভাস দিবৰ কাৰণে এইটো MotoGPৰ আমাৰ কালাৰটো ইয়াত প্ৰভাইড কৰিছে চুজুকিয়ে। আমাৰ 250 cc যাতে মানুহে এইটো চলাই চাওক, মানে গাড়ীটো কেনেকুৱা কালাৰটো লাগে সেইটো কাৰণে গাড়ীটো দিছে। উইনাৰ জন মিৰ। জন মিৰ মানে MotoGP এডিশ্যনত মানে উইনাৰ হৈছে এইবাৰ ন? MotoGP ৰেচত এডিশ্যনত নহয়, ৰেচত। আৰু এইটো হ'ল MotoGP এডিশ্যন। তো MotoGP এডিশ্যনৰ বিষয়ে আপোনালোকে জানিলে, এই ধৰকচোন টিভিত যে বাইক ৰেচ হৈ থাকে সেইটোত। তো 3,000 টকা কেছ ডিছকাউণ্ট। আৰু এই অফাৰৰ ডেটটো হ'ল 19 আগষ্টৰ পৰা আৰম্ভ হৈছে আৰু 24 আগষ্টত মানে শেষ হৈ যাব। কিন্তু মোৰ কথা কৈ যদি আপোনালোকে আহে, মানে যেতিয়াই নাহে কিয়, যদি মোৰ কথা কৈ আহে ডাইৰেক্ট ইমানখিনি অফাৰ পাই যাব, মানে কেছ ডিছকাউণ্ট ডাইৰেক্ট পাই যাব মোৰ কথা কৈ আহিলে।
বাইক পাই যাব যদি এই অফাৰটো শেষ হৈ যায় তাৰপিছত যদি আপোনালোকে আহে তথাপিও কেছ ডিছকাউণ্ট পাই যাব মানে এইখন যদি আপোনালোকে লয় নাম্বাৰ চাম্বাৰ একদম সকলো ডেছক্ৰিপশ্যনত আছে আলপনা চুজুকি আহক আৰু মোৰ কথা কওক আৰু সেইটো কিনি লৈ যাওক 3,000 টকা কেছ ডিছকাউণ্ট পাই যাব কিনো এই মোৰ কথা ক'লেও ধৰকচোন 3,000 টকা কেছ ডিছকাউণ্ট দি দিব কিনো খাতৰা এইটো মোৰ হাতত থাকক 3,000 টকা কেছ ডিছকাউণ্ট মই ক'ত গৈ আছোঁ ওপৰত গৈ আছোঁ এনেকৈ হাতত লৈ তো এই ডিলাৰৰ এইখন হ'ল মানে কাঠ আৰু ইয়াত চাওক নাম্বাৰ চাম্বাৰ একদম মানে সকলো আছে এই ডিলাৰখন আছে হাউলি BS কলেজৰ সন্মুখত মানে BS কলেজ এইটো মানে BS কলেজ এই চাওক এই ডাঙৰ বিল্ডিং যে চাই আছে মানে এইটো মানে BS কলেজ এই ইয়াত আৰু এইটো হ'ল মানে আলপনা সুজুকি তো দিছ ইজ কাঠ এই চাওক কাষ্টমাৰ আহিছে বাইক কিনিবলৈ বাইক কিনিবলৈ বাইক তো এইটো এটা একদমেই সৰু ভিডিঅ' তো ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট এটা মাৰি জনাই দিয়ক